এভৰিৱান সকলোকে স্বাগতম জনালো মই আপোনালোকক আৰু এটা নতুন ভিডিঅ'লে মই এই চেনেলটোত মাজে মাজে এতিয়াৰ পৰা বেংকিং ৰিলেটেড ভিডিঅ' আপলোড কৰি যাম মানে ফাইনেন্স কন্টেন্ট প্ৰত্যেকজন মানুহে চাব পাৰিব কাৰণ মই নিজেও বেংকত জব কৰা 3 বছৰতকৈ বেছি হ'ল 3.5 বছৰমান এইটো সেক্টৰত জব কৰি আছো সো মই অসমীয়াত এনেকুৱা চেনেল এটাও নাই য'ত প্ৰপাৰ ফাইনেন্সত গাইডেন্স দিয়ে সো মোৰ এই চেনেলটোত মই প্ৰপাৰ দিম বুলি ভাবিছো সপ্তাহত 2-3 দিন দি যাম আজি ফাৰ্স্ট ভিডিঅ' হিচাপে সিবিল স্কোৰৰ ওপৰত আমি আলোচনা কৰিম সিবিল স্কোৰ কি হয় আৰু কেনেকৈ ভাল কৰিব পাৰি ভাল কৰাৰ কি উপায় থাকে ঠিক আছে ভিডিঅ'টো শেষলৈকে চাব পোন প্ৰথমে সিবিল CIBIL সিবিল কি হয় সিবিল স্কোৰ বুলি কম বাট সিবিল জাস্ট এটা কোম্পানী হয় সিবিল এটা জাস্ট কোম্পানী আপোনাৰ যোনটো স্কোৰ হেতু কোৱা হয় ক্ৰেডিট স্কোৰ আমি ভুলকে কৈ থাকো তো সিবিল স্কোৰ নহয় ক্ৰেডিট স্কোৰ বুলি ক'ব আজিৰ পৰা আপোনাৰ সিবিল এটা জাস্ট কোম্পানী যোনে আপোনাৰ ক্ৰেডিট ৰেটিং এজেন্সি বুলি কোৱা হয় ভাৰতত আমাৰ ক্ৰেডিট ৰেটিং এজেন্সি 4টা আছে CIBIL ইকুইফেক্স এক্সপেৰিয়েন এণ্ড ক্ৰিপ CRIF এই 4টা কোম্পানী সেম কাম কৰে আপোনাৰ ক্ৰেডিট ৰেটটো ৰেট কৰে এটা হেতু বস্তু হয় কি চাওক মই এটা উদাহৰণ দি দিছো আপুনি SBI পৰা লোন লব যাব ঠিক আছে আৰু আপুনি আগতে 5টা বেংকৰ বেলেগ বেলেগ বেংকৰ পৰা লোন লৈ থৈছিলে এটা SBI পৰা যেতিয়া আপুনি লোন লব যাব ঠিক আছে যোনজন মানুহ তাত বহি থাকিব হিটো আপোনাৰ আগৰ হিষ্ট্ৰি চাব বিচাৰিব আপোনাৰ আগতে লোন লতে আপুনি সময়মতে মাৰিছে নাই তো ফলত কি কৰিব লাগিব তেওঁ সেই আগৰ 5টা বেংকক খুদিব লাগিব যে এই মানুহজনে লোন লৈ ভালকে মাৰিছে নাই কিন্তু সেই সময়ত সেই আগৰ 5টা বেংকে সেই ইনফৰমেশনটো নিদিয়ে কিয় কাৰণ আপোনাৰ পাৰ্সোনাল ইনফৰমেশন বেলেগে শেয়াৰ নকৰে তো সেই কাৰণে ভাৰতত আনা হৈছিল ক্ৰেডিট ৰেটিং এজেন্সি এই 4টা হিহঁতৰ কাম হল হিহঁতে প্ৰত্যেকটো বেংকৰ পৰা ডেটা যায় তাত ঠিক আছে কোৱাৰ্টাৰলি ডেটা যায় আৰু মান্থলি ডেটা কিছুমান যায় ফৰ্টনাইটলি বেসিছত যায় ফৰ্টনাইটলি মানে 15 ডেজত যায় তো সেই ডেটা বিলাক তাত কালেক্টেড হৈ থাকে এটা জায়গাত আপুনি যিমান বেংকৰ পৰা লোন লৈছে যিমান বেংকৰ পৰা ক্ৰেডিট কাৰ্ড লৈছে প্ৰত্যেকটো বেংকৰে সেই ডেটা বিলাক তাত জমা হৈ থাকে আৰু আপুনি যেতিয়া নিজৰ সিবিল ৰিপৰ্টটো বা ইকুইফেক্স ৰিপৰ্টটো চাব তাত প্ৰত্যেকটোৰে ষ্টেটমেন্ট আপুনি তাত ধুনিয়াকৈ পাই যাব আপুনি কিবা ক্ৰেডিট কাৰ্ডৰ বিল সময়মতে মাৰা নাই তাতে ওলাই যাব ডিপিডি হৈ পেলাই আপুনি এটা লোন লৈ সময়মতে মাৰা নাই হেতু তাত ডিপিডি হৈ ওলাই যাব সো এই ডিপিডি মানে কি ডিলে যেতিয়া কৰিব আপুনি যিমান দিনৰ ডিলে হয় তাত ডিপিডি হিচাপে শো কৰে এটা বস্তু সদায় মন কৰিব সদায় লোন হওক বা ক্ৰেডিট কাৰ্ডৰ বিল হওক সময়মতে দিব চেষ্টা কৰিব কি জানেনে এবাৰ যদি সেই ডিপিডিটো আহি যায় যে ই ইমান দিনৰ ডিলে কৰিছে সেই ডিপিডিটো আপোনাৰ জীৱনত কেতিয়াও উঠিব নোৱাৰে ঠিক আছে মই নিজে লোন ৰিলেটেড কমপ্লেইন চাই আছো মই যত ইয়াতে আছো এতিয়া তো মানুহে এটো বহুত কমপ্লেইন কৰে তো হেতু কেতিয়াও আপোনাৰ উঠিব নোৱাৰে ঠিক আছে সেকেন্ড কথা হল আপুনি সময়মতে ক্ৰেডিট কাৰ্ডৰ বিল পেমেন্ট কৰিব লোন পেমেন্ট কৰিব সেটেলমেন্ট এটা সেটেলমেন্ট বহুত ডাঙৰ কনফিউজন হৈ যায় যেতিয়া মানুহে লোন লওঁতে এনেকুৱা এটা বস্তু হয় আপুনি লোন ললে 10 লাখ টকাৰ মাৰি গৈ আছে শেষত আপুনি মাৰিব নোৱাৰা হল বেংকক আপুনি ৰিকুৱেষ্ট কৰিব অলপমান মোক মাফ কৰি দিয়কচোন তো বেংকে কি কৰে আপুনি যদি বাৰবাৰ ৰিকুৱেষ্ট কৰে তেওঁলোকে আপোনাক সেটেলমেন্ট কৰাই লয় লোনটো ঠিক আছে সেটেলড বুলি আহি যায় সেই সেটেলটো কিন্তু কমপ্লিটলি বেংকৰ ওপৰত ডিপেন্ড কৰে তেওঁলোকে কৰাব নাই যদি তেওঁলোকে সেটেলমেন্টত এগ্ৰি হৈ যায় তাৰ মানে আপোনাৰ লোনটো যিমানখিনি বাকি আছিল ধৰক 1 লাখ টকা বাকি আছিল হেতু সেটেল কৰি লোনটো ক্লোজ কৰি দিয়ে আপোনাক এনওসি দি দিয়ে কিন্তু তাতে এটা কথা থাকি যায় সেটেলমেন্ট লেটাৰ লিখা থাকে গুটেখিনি কথা আপুনি যত সাইন কৰে সেটেলমেন্ট লেটাৰ তাতো লিখা থাকে সেই লোনটো যে ক্লোজ হৈ গল আপোনাৰ সিবিল ৰিপৰ্টত বা আপোনাৰ যেটো ক্ৰেডিট ৰিপৰ্ট হয় তাতে কিন্তু লোনটো ক্লোজ বুলি নেদেখায় তাত কি দেখাব জানেনে ৰিটেন অফ সেটেল বুলিও নেদেখ কিছুমানত সেটেল লিখে কিছুমানত ৰিটেন অফ তলত ৰিটেন অফ এমাউন্ট ৰিটেন অফ মানে কিমানখিনি পইচা আপোনাক মাফ কৰি দিয়া হল যে আপুনি এখিনি পইচা দিব নালাগে তো সিবিল ৰিপৰ্টত গুটে জীৱনভৰ আপোনাৰ সেই ৰিটেন অফ এমাউন্টটো থাকি যাব ভৱিষ্যতলৈ তো বহুত মোৰ ওচৰত কমপ্লেইনেন্ট আহি যে কয় যে মোৰ এটো সিবিল ৰিপৰ্ট বেয়া হৈ আছে মইতো লোন ক্লোজ কৰি দিছিলো মই বেলেগৰ পৰা লোন পোৱা নাই তেতিয়া মই যেতিয়া তেওঁলোকৰ সিবিল ৰিপৰ্ট চাওঁ তাতে দেখা থাকে সেটেলমেন্ট হোৱাটো লিখা থাকে মানে ৰিটেন অফটো লিখা থাকে সো আপুনি লোনটো সেটেল কৰিব মন কৰিছে কৰক কিন্তু হেতু কথা মনত ৰাখিব যে গুটে জীৱনটো আপোনাৰ সেই ৰিটেন অফটো থাকি যাব আৰু পিছতো যদি আপুনি বেলেগ বেংকৰ পৰা লোন লব যায় তেওঁলোকে কিন্তু আপোনাক এই সিবিল ৰিপৰ্টটোৰ বেসিছত লোন ৰিজেক্টটো কৰিব পাৰে লোন দিয়া বা নিদিয়া কমপ্লিটলি বেংকৰ ওপৰত নিৰ্ভৰ কৰে ঠিক আছে গতিকে এই ৰিটেন অফটো আপুনি ভৱিষ্যতলৈ উঠাবও পাৰে ঠিক আছে পিছত আজি পৰা 5 বছৰ পিছত আপুনি গম পালে যে মোৰ ৰিটেন অফ আহি আছে তো কিমান এমাউন্ট আপোনাৰ তেতিয়া মাফ কৰি দিছিলে হেতু সময়ত সেই এমাউন্টটো দিলেহে আপোনাৰ সেই ৰিটেন অফটো উঠি যাব গতিকে এখিনি কথা সাৱধান হৈ পেলাই চলিব আৰু কিছুমান কথা হয় যেনেকৈ
লোনটো ল'লে আপুনি ঠিক আছে কোনোবা মানুহে কৈ দিলে যে ইমান % ইন্টাৰেষ্টত হয় আপুনি তাতে ডকুমেন্টছত সহি কৰি দিলে কিন্তু আপুনি পঢ়িয়ে নাচালে তাত কিমান % লিখা আছে কাৰণ এগালমান পেজ থাকে 20টামান পেজ থাকে আমি পঢ়িব সময় নাই তো মোৰ মতে আপুনি যদি নিজেও পঢ়িব নাজানে কোনোবা জানা শুনা মানুহক এটলিষ্ট যিখিনি ডকুমেন্টছ দিছে লোন লওঁতে এদিন বা দুদিন আগত আনি মানে নিজৰ চিনাকি মানুহক দেখাই ধক যে ইয়াত কি লিখা আছে সেইটো হিচাপত আপুনি নিজৰ ডিসিশন ল'ব কেতিয়াবা এনেকুৱা হয় বেংকৰ মানুহে আপোনাক কৈ দিব 8% ইন্টাৰেষ্ট তাত লিখা থাকে 12% গ'ল আৰু তেতিয়া ঠিক আছে গতিকে চাই চিতি কাৰণ আপোনাৰ যেটো সহি বা ফিংগাৰপ্ৰিন্ট হেতুৰ মূল্য বহুত বেছি হয় তো যিকোনো তেনেকুৱা ক্ষেত্ৰত নফচিব আজিকালি লোন দিয়া এপ্লিকেশন ইমান বেছি আহি গৈছে যিকোনো এপতে সহজতে লোন পাই যায় সহজতে লোন পোৱাটো কিন্তু আপোনাৰ মাৰাত্মক হ'ব পাৰে মই মোৰ নিজৰ এক্সাম্পল এটা দি আছো মাজতে এটা প্ৰাইভেট কোম্পানীৰ পৰা কোম্পানী নহয় বেংক তাত মোৰ একাউণ্ট আছে নামটো নকওঁ তো ইহঁতে কি কৰিলে মোক কল কৰিলে যে আপোনাৰ ক্ৰেডিট স্কোৰৰ বেচিছত আপোনাক 20 লাখ টকা লোন দিয়া হৈছে নো ডকুমেন্টছ এক ৰাতিৰ ভিতৰত পাই যাব ইন্টাৰেষ্ট মাত্ৰ 1% মই আচৰিত হৈ গলো আজিৰ দিনত 1% ইন্টাৰেষ্ট ক'ত দিয়ে মই নিজে আচৰিত হৈ গলো হা মই কতো হে বেংকটো ওয়েবসাইটত গৈ চালো তাত কতো 1% লিখা নাই তাছ মই কলো খুদিলো আকৌ হা যে 1% কেনেকৈ হ'ল তেতিয়া তেওঁ কৈছে মান্থলি 1% ঠিক আছে আমি নরমালি যেবিলাক লোন ল সবতে মানে ইয়ারলি ক্যালকুলেট হয় এটা ধৰ কোনোবা বেংকৰ পৰা লোন ললে 8% 7% বুলি যে কয় হেতু ইয়ারলি হয় অটোমেটিক তলত লিখা থাকে পার ইয়ার বাট আমি বুজুতে ইয়ারলি বুলি বুজো কিন্তু ইয়াত মান্থলি 1% তাৰ মানে এক বছৰত 12 * 1 12% হৈ গল দেখিছে তো হেনেকে কিছুমান কথা লুকুৱাই পেলাই আপোনাক কৈ দিব আপুনি এপ্লাই কৰি দিব ওটিপি শেয়াৰ কৰি দিব লোনটো আপোনাৰ নামত আহি গল তাৰ পিছত আপুনি একো কৰিব নোৱাৰে ঠিক আছে গতিকে সদায় সাৱধান হৈ চলিব এনেকে নিজৰ সিবিল স্কোৰটো কেনেকৈ আপডেট কৰিব পাৰে হেখিনিও মই আপোনালোকক জনাই দিলো কিবা গাইডেন্স লাগিলে এনিথিং ৰিলেটেড কিবা আপোনালোকৰ হেল্প লাগিলে মোক কমেন্ট কৰিব পাৰে মই আপোনালোকক সহায় কৰিম